नमस्कार आपनालोकक स्वागतम जानाइछो आमार ए विशेष अनुष्ठान आजि जेहेतु प्राइम शोट आमि करिब बिचारिछो थिएटार इतिहासर उपरत आरु थिएटार इतिहासर कथा कबले जाउते आमि प्रथमते ऐच्युत लहकर डांगरियाक आमार जी श्रद्धा आछे सेइ श्रद्धा आमि ज्ञापन करिछो कारण ऐच्युत लहकर डांगरिया जी गराकी पुरुधा व्यक्तिये এই যি ভ্রাম্যমান থিয়েটার আছে সেই ভ্রাম্যমান থিয়েটারৰ আৰম্ভ কৰিছিল অপেৰা আৰু নটৰাজৰ জৰিয়তে তাৰ পিছতে আমি যদি যাওঁ বিষ্ণুপ্ৰসাদ ৰাভা বিষ্ণুৰাভা ফণী শৰ্মা আৰু তাৰ লগতে জ্যোতিপ্ৰসাদ আগৰৱালা এই ত্ৰিমূৰ্তিক সকলোৱে শ্ৰদ্ধা কৰে তেওঁলোকৰ গীত তেওঁলোকৰ নাট্য তেওঁলোকৰ যি প্ৰতিভা সেই প্ৰতিভাক সকলোৱে শ্ৰদ্ধা কৰে আমি ফণী শৰ্মা বিষ্ণুপ্ৰসাদ ৰাভা আৰু তাৰ লগতে ভূপেন হাজৰিকা ভূপেন হাজৰিকা সকলোৰে বুকুত এতিয়ালৈকে আছে হৃদয়ত সকলোৰে আছে তাৰপিছতে আমি যদি আগবাঢ়ি যাওঁ জ্যোতিপ্ৰসাদ আগৰৱালাৰ ইয়াত আমি এই ছবি আমি দেখিছোঁ তাৰপিছতে আমি দেখিছোঁ ৰতন লহকৰ কোহিনুৰ থিয়েটাৰৰ প্ৰযোজক ৰতন লহকৰ আৰু ৰতন লহকৰৰো কিন্তু ভ্ৰাম্যমান থিয়েটাৰৰ প্ৰতি যি অৱদান সেই অৱদানক কোনো পাহৰিব নোৱাৰে আৰু আজি আমি যিহেতু ইতিহাস থিয়েটাৰৰ কথা পাতিম গতিকে ইতিহাস থিয়েটাৰৰ কথা পতাৰ লগে লগে আমি কেইটামান মুহূৰ্তৰ পিছতে আমি মৃদুল ভূঞাৰ সৈতে আমি সংলগ্ন হ'ম আৰু মৃদুল ভূঞাক আমি সুধিম যে এই সময়ছোৱাত কেনেধৰণে কাৰণ যদি আমি চাবলৈ যাওঁ তেনেহ'লে কোভিডৰ যি মহামাৰী সেই কোভিড মহামাৰীৰ সময়ছোৱাত কিন্তু ভ্ৰাম্যমান থিয়েটাৰ সম্পূৰ্ণৰূপে বন্ধ হৈ আছিল আৰু বন্ধ হৈ থকাৰ পিছত বিভিন্ন সমস্যা তেওঁলোকৰ আহিছিল আৰু এই সমস্যাৰ সমাধান তেওঁলোকে কেনেধৰণে লৈছে তেওঁলোকে কেনেধৰণে এতিয়া নিজকে উজ্জীৱিত কৰিবলৈ চেষ্টা কৰিছে সেই সম্পৰ্কে জনাম বলক আহক এইবাৰ আমি মৃদুল ভূঞাৰ সৈতে কথা পাতোঁ আহক যদি আমি ভ্ৰাম্যমান থিয়েটাৰৰ কথা চাওঁ তেনেহ'লে ভ্ৰাম্যমানৰ যিগৰাকী জনক ঐচ্যুত লহকৰক আমি এতিয়াও শ্ৰদ্ধা নিবেদিছোঁ আৰু তেওঁক শ্ৰদ্ধা নিবেদি এইবাৰ যিহেতু কোভিড পৰিস্থিতি আছিল আৰু সেই কোভিড পৰিস্থিতিৰ মাজতে যিহেতু কেইখনমান বিশেষ বিশেষ থিয়েটাৰ আগবাঢ়ি আহিছে ভ্ৰাম্যমান থিয়েটাৰ তেওঁলোকে সাহস কৰিছে তেওঁলোকে মঞ্চত পুনৰ নাটক কৰিব বিচাৰিছে গতিকে আমি ইতিহাস থিয়েটাৰৰ এই যি তেওঁলোকৰ বৰ্তমান আখৰা গৃহ চলি আছে তাত উপস্থিত আছোঁ আৰু প্ৰথমতে নৃত্য নাটিকা কোনেও পাহৰিব নোৱাৰা এটা বস্তু হৈছে নৃত্য নাটিকা আৰু সেই নৃত্য নাটিকাৰ মাজলৈ যাম কাৰণ তিনিখন তেওঁলোকে নাটক মঞ্চস্থ কৰিব আৰু তিনিখন নাটক মঞ্চস্থ কৰাৰ ভিতৰতে তেওঁলোকৰ আছে সোণৰ খাৰু নালাগে মোক ভুল নুবুজিবা ভূপেন দা আৰু এখন আছে বৃদ্ধাশ্ৰমৰ জুই গতিকে বৃদ্ধাশ্ৰমৰ জুইত খুব সম্ভৱ তেওঁলোকে নৃত্য নাটিকা এই মুহূৰ্তত প্ৰদৰ্শন কৰিব অকণমান আমি নৃত্য নাটিকাৰ মাজতে গৈছোঁ নৃত্য নাটিকা চলি থাকিব আমি নৃত্য নাটিকাৰ মাজতে থাকিম তাৰ মাজতে মৃদুল ভূঞা যিহেতু আছে মৃদুল ভূঞাই বিভিন্ন কথা কৈছে আৰু এইবাৰ যদি থিয়েটাৰৰ গোটেই প্ৰসংগটোলৈ আহোঁ তেনেহ'লে আমি দেখিছোঁ যে বহুতে তেওঁলোকৰ প্ৰফেশ্যন চেঞ্জো কৰিছে আপুনি সেই কথাও ইতিমধ্যে কৈছে কিন্তু আমি যদি ঐচ্যুত লহকৰ ৰতন লহকৰ তেওঁলোকৰ যিটো তেওঁ এই ভ্ৰাম্যমান থিয়েটাৰক আগুৱাই নিয়াৰ যিটো প্ৰচেষ্টা আছিলে সেই প্ৰচেষ্টাক আপুনি কেনেধৰণে পূৰণ কৰিছে এতিয়া আমাৰ যিসকল বুঢ়া ব্যক্তিয়ে ভ্ৰাম্যমান থিয়েটাৰ এখন এটা মাধ্যমৰ জন্ম দি যেতিয়া আজি ভৱিষ্যত প্ৰজন্ম আমাৰবিলাকক জীয়াই থকা এটা সমল দিলে তাত কৰি ভাল পোৱা মানুহবিলাকক জীৱন জীৱিকাৰ এটা সমল দিলে সেই সমলটোৰ কাৰণে আমি তেওঁলোকৰ ওচৰত পৰাই সুৰক্ষিত গৈ আছোঁ আৰু তেওঁলোকৰ সেই কষ্ট পাইছিল ভ্ৰাম্যমান থিয়েটাৰটো এই পেণ্ডামিক চিটুৱেশ্যনৰ কাৰণে বন্ধ হৈ গৈছিল
আপনাদের দি থ এই গছ পুলিডাল এটা ধূপত ধূপে আগবাড়ি গেছিল, মাজতে অকমান সর সুরা গছতো দুই এটা পোকে ধরে। ঠিক আজি মহামারী করোনা তো আমি যদি সর সুরা পোক বলে ধরো তো এই গছ গোটেই গছডাল বত বিষডাল খাই শেষ করব নয়। গতি যখন স্বগত বাস করেছে ইতিমধ্যে আমাকে এনে একটা সুন্দর অনুষ্ঠান দি জন্ম দি কোম যে আমি থিয়েটার করিম, থিয়েটার কেউ নমরে, থিয়েটার জিয়াই রক্ষার বাবে আমি বহু কষ্টরে ইয়ালে আছি, বহুত কষ্ট করিম। আর সেই কথাই কোম যে থিয়েটার আগবাড়ি যাব, থিয়েটার কোনোদিন কেতিয়াও থিয়েটার মৃত্যু নহয়, কারণ থিয়েটার হল অসমের স্বাভিমান, বিশ্ববিরলে এই অনুষ্ঠানটা সদায় জিয়াই থাকবে তার আশা করছি। একটা বিশেষ কথা যে আমি আগতে যদি আমি চাও তেনহলে গ্যালারিত আমি টিকিট কাটি থিয়েটার চাইছিল, বা কোনোবাই সিজন টিকিট লয় বা কোনোবাই বেলেগ টিকিট লয়। গ্যালারিত থিয়েটার চার অভিজ্ঞতা মৃদুল ভূঁইয়ার আছে নাকি? কেন আছে আছে গ্যালারি চাইছিল, মোর মনত আছে ভূপেন দা সুহুরি মারিছে। সুহুরিটো মোৰ সুহুরিটো এতিয়াও মই ইমান নাজানো, তথাপিও খুব মই খুব নিচিঁৰিছিলোঁ। মই খুব নাটক গ্যালারিতে চাওক বা মই ফার্স্ট লাইনতে চাওঁ, মই নাটক চাই আচলতে মই খুব খুব একান্ত মনে নাটক চাই ভাল পাইছিলোঁ। কোনোবাই চিঞৰিলে মই খুব বাধা কৰিছো চিঞৰ বাখন কৰি মোৰ ওচৰত, গতিকে মই খুব একান্ত মনে নাটক চাইছিলোঁ, নাটক ভাল পাইছিলোঁ। নাটক সেই নাটক ভালপোৱা মানুহটোৱে এতিয়া গৈ গৈ ভ্ৰাম্যমান থিয়েটাৰৰ অভিনেতা হ'ম বুলি চাগে মই ভবা নাছিলোঁ, হৈ গ'লোঁ। যিয়ে নহওক সাতাইছটা আঠাইছটা বছৰ থিয়েটাৰত কটালোঁ। থিয়েটাৰ কটাৰ পিছত যিটো অবষ্ট্ৰাকশ্যন আহিল, থিয়েটাৰৰ যিটো বাধা আহিলে, তাৰ কাৰণে আমি হতা হৈছিলোঁ। কিন্তু এতিয়া পুৰা একদমে এই কি হয়, কেতিয়াবা পানী বন্ধ কৰি থ'লে মানে নদীখন শুকাই যায়, আমি ভয় খাওঁ নদীখন শুকাই যাব নেকি। যেতিয়া এই বান্ধটো খোলা যায় তেতিয়া ইমান তীব্ৰবেগেৰে নদীখন আকৌ ববলৈ ধৰে, জীৱন্ত ৰূপ লয়, থিয়েটাৰো তেনেকুৱাই হ'ব। মৃদুল ভূঞাৰ কাৰণে কোনোবা প্ৰত্যাহ্বান আছে নেকি থিয়েটাৰত? মানে যদি আমি ভ্ৰাম্যমান থিয়েটাৰ চাওঁ, তপন দাস বা চম্পক শৰ্মা, প্ৰস্তুতি পৰাশৰ, যতীন বৰা, কোনোবা কোনোবা তেনেকুৱা? তপন দা চম্পক দাসত হ'ল আমাৰ নমস্য, আৰু মই প্ৰত্যেককে খুব শ্ৰদ্ধা কৰোঁ, মানে যতীনে কওক, প্ৰস্তুতি কওক, বৰষাই কওক, বা তপন দাহঁতো বা চম্পক দাহঁতো আমাৰ কাৰণে সাংঘাতিক ধৰণৰ, আমাৰ আমাৰ আচলতে সেৱাৰ স্থল তপন দাহঁত। আমি তেওঁলোকৰ অভিনয় চাই চাই ডাঙৰ হৈছিলোঁ, মহাদা গুচি গ'ল, মহাদাহঁতৰ অভিনয় চাই ডাঙৰ হৈছিলোঁ। এতিয়াও যিসকলে আমাতকৈ অভিজ্ঞ তেওঁলোকক সদায় শ্ৰদ্ধা কৰোঁ, যিসকল নতুনকৈ আছে তেওঁলোকক মই সমানে মানে শ্ৰদ্ধা কৰোঁ। কথা হ'ল কি, প্ৰত্যাহ্বান শব্দটো মোৰ জীৱনত মই একেবাৰে নিবিচাৰোঁ, মই নাভাবোঁ, কাৰণ আমি প্ৰত্যেকে যদি নিজা নিজা কামত আগুৱাই যাওঁ, আমাক কোনো নিজা ক্ষেত্ৰত প্ৰত্যাহ্বান কোনো জনাব নোৱাৰে। বহুত প্ৰত্যাহ্বান লগ লাগি এটা অনুষ্ঠানৰ সুন্দৰ গতি হয় আচলতে। মানে মৃদুল ভূঞাও এক প্ৰত্যাহ্বানেই নাই, মই সেইটো নাজানো, কিন্তু মোক মই এটা কথা কওঁ, আজি আঠাইছটা বছৰে মই নিজেই নিজৰ প্ৰত্যাহ্বান হৈ আছোঁ। প্ৰত্যেকজনে প্ৰতিনিয়ত মই বেলেগ বেলেগ চৰিত্ৰৰে নিজক সজাবলৈ চেষ্টা কৰিছোঁ, কিছুমান চৰিত্ৰ নিয়াই দিব পাৰিছোঁ, কিছুমানত পৰা নাই। গতিকে কিন্তু মই এটা খুব বিশ্বাসী, মই দলীয় যিটো মানে কাম থিয়েটাৰ নাটক দলীয় যিটো মানে জোৰ, সেইজোৰটোৰ ওপৰত মই বহুত বিশ্বাস কৰোঁ, আৰু মই সদায় বিশ্বাস কৰোঁ মই একো নহয়, আমি সকলো, মই নিজে একো নাভাবোঁ। আজি যদি কৈ কোনোবাই মৃদুল আছে আমুকত, আৰে মই অকলে কি কৰিম নাটক কৰি, ইয়াত সমস্ত চব লাগিব, চব লাগিব, বহুত আছে। আমাৰ আমাৰ মাজত নতুনকৈ গিৰিজাভাৱ আছে, মানে মই প্ৰথমবাৰ কাৰণে গিজা পাইছোঁ, মই ইয়াত বহুত মোৰ লগত প্ৰথমতে কাম কৰিব নতুন নতুন। এবাৰ যদি উঠি দিয়ে যি কেইগৰাকী এবাৰ অভিনেত্ৰী আছে বা অভিনয় কৰিছে, সংযোজন হৈছে আমাৰ ওচৰত, তুমি নিজৰ পৰিচয়টো দিয়া। নমস্কাৰ, মোৰ নাম শৰ্মিষ্ঠা চক্ৰৱৰ্তী, আৰু এবাৰ প্ৰথম নেকি? নাই, মই 19 পিছত কহিনুৰত আছিলো, আৰু যথেষ্টখিনি মৰম সঁহাৰি আৰু আশীৰ্বাদ পোৱাৰ পাছত এইবাৰ আকৌ সক্ষম হৈছোঁ আগবাঢ়িবলৈ। যিয়ে নহওক, এতিয়া চিনেমা চিৰিয়েলৰ মানুহ, তাৰে পৰা আহি ভ্ৰাম্যমানত প্ৰথম খোজ পেলালোঁ, আৰু ইমান ধুনীয়া টীমটো আছে, গিৰিজা বা কহিনুৰতো লগ পাইছোঁ, মৃদুলদাৰ লগত একেলগে কাম কৰিবলৈ পাই বহুত আশাবাদী, আৰু তেওঁলোক আছে, আৰু যিকেইজন আছে চিনিয়ৰসকলে, মৃদুলদা বা পদ্মদা সকলো সাহস, কাৰণ পদ্মদাৰ নিজৰ মাকক হেৰুৱাইছে, তাৰপিছতো এতিয়া আছে এনেধৰণে, আৰু ইফালে গিৰিজা বাইদেউ অকণমান আগুৱাই আহিলে ভাল হ'ব। এটা ডাইলগ চবেই যদি গোটেইকেইজন একেলগে আছিলে তেনেহ'লে এটা যদি ডাইলগ পাই যাওঁ গোটেইকেইজনৰ, চিন এটা চিন এটা আমি এটা চিন এবাৰ দেখুৱাব বিচাৰিছোঁ। এই অফিচ টাইমত অলপ কান্দ কিয় নাই মানুহজনে? কিবা এটা খাবলৈ দিয়া, দেৰি হৈছে মোৰ অফিচলৈ। ক'ত যোৱা তুমি?
কিয় তুমি নাজানা আজি অফিসত নতুন লোন পড়িব কেব হিসাব নিকাস কৰিব লাগিব হিসাব পিছত কৰিবা আগতে সাকা খাই লওক বলা তোমাৰ কোতো যাবলগীয়া নাই আৰু আজি ফেক্টৰীত তোমাৰ নহয় কাৰোৰে কাম নাই আজি ন মাহ ধৰি তোমালোকৰ ফেক্টৰীত তলা উলমি আছে মানুহে তোমাক কি বুলি কব কোৱা মানুহে কি ভাবিব সেইবিলাক কথা বাদ দিয়া বুঝিছা ডাঙৰ কথা হৈছে এই ভাইটো ইনকামত আমাৰ ল'ৰাটোৰ নে মোৰ অন্নদাতা ভাইটোৰ কথা কৈছা নহয় মানে অৰুণাভৰ কথা কৈছো ভাইটি আজি ঘৰ আহি পোৱাৰ কথা আছিলে তোমাক ফোন কৰিছিলে নেকি সি নাই নাই সি কৰা নাই মইহে তাক ফোন কৰিছিলো আজি শনিবাৰ নহয় জানো সি আহি পোৱা কথা শনি আৰু ৰবিবাৰে ভাইটি লাইনত নাযায় বাকী দিনকেইটা তাৰ বৰ কষ্ট হয় নহয় আৰু সি দেহা মাৰি কষ্ট কৰিছে আৰু আমি তিনিটা প্ৰাণীয়ে তাৰ ওপৰত নিৰ্ভৰ কৰি আমি চলি আছো কি যে পাপৰ ফলত মই এই জন্ম গ্ৰহণ কৰিছিলো নহয় চব বৰবাদ হৈ গ'ল বুজিছা চব বৰবাদ হৈ গ'ল কেৱল মই পাগল হ'বলৈ বাকী বুজিছা অ মই পাগল হ'বলৈ বাকী কি কৰিব দাদা সকলো মোৰ ভাগ্যৰ খেল আপুনি চাকৰি থাকিও দৰমহা নোপোৱাৰ বেকাৰ আৰু মই ভাল নম্বৰেৰে এম এ পাছ কৰিও চাকৰি এটা যোগাৰ কৰিব নোৱাৰাৰ বেকাৰ ইতিহাস থিয়েটাৰৰ বিশেষ নিবেদন এইবাৰ বৃদ্ধাশ্ৰমত জুই আৰু বৃদ্ধাশ্ৰমত জুয়ে এবাৰ হয়তো খলকনি লগাব পাৰে জুই লগাব পাৰে বৰ্তমান থিয়েটাৰ ইতিহাসত আমি মৃদুল ভূঞাৰ সৈতে কথা পাতি আছো বা অন্যান্যসকলৰ সৈতে কথা পাতিছোঁ পদ্মদা আছে বা অন্য গিৰিজা বাইদেউ আছে সকলোৰে সৈতে কথা পাতিছোঁ নৱপ্ৰজন্মৰ যিসকল আছে আৰু এইবাৰ কষ্ট হৈছিল চাগে হেৰিত কভিডৰ সময়ছোৱাত কষ্ট হৈছে নাই কেনেকুৱা ধৰণৰ কষ্ট লাজ নেকি এফালে লাজহে লাগিছে কষ্ট হোৱা নাই কষ্ট হৈছিলে বহুতখিনি যেতিয়া থিয়েটাৰত আহিলোঁ আৰু কষ্টখিনি অনুভৱ কৰা নাই আৰু আগতে যি হৈ গৈছে মানে থিয়েটাৰ চলিব লাগে থিয়েটাৰ জিন্দাবাদ থিয়েটাৰ জিন্দাবাদ একেলগে ক'ব লাগে থিয়েটাৰ জিন্দাবাদ কি কয় থিয়েটাৰলৈ আহিছে আগতে ক'ত ক'ত অভিনয় কৰিছে মই চিৰঞ্জীৱত আছিলোঁ আশীৰ্বাদত আছিলোঁ নয়নতৰা থিয়েটাৰত আছিলোঁ বহুত আগতে তাৰপিছত চিৰঞ্জীৱলৈ আহিলোঁ চিৰঞ্জীৱৰ পৰা এতিয়া আৰু মৃদুলদাৰ নিচিনা এজন এবাৰ অভিনেতা আছে শিকিব পাৰিব শিকি আছো মানে মৃদুলদায়েতো গোটেইখিনি সহায় কৰি আছে কিবা এটা হ'লে অকণমান মতে মৃদুলদা এইটো কেনেকে কৰিম বা মৃদুলদা এই ডাইলগটো কেনেকে দিম মৃদুলদায়ে গোটেই ডাইলগ ডেলিভাৰীটো শিকাই দিছে আৰু মৃদুলদাৰ যেনেকে শিকাই দিছে তেনেকে আৰু কিবা এটা অলপ অসুবিধা পালে বা কিবা আসোৱাহ লাগিলে পটককে মৃদুলদাক মৃদুলদা এইটো অলপ শিকাই দিয়কচোন গোটেইকে শিকাই দিয়ে বহুতে এই যদি আমি চাওঁ এতিয়া তেনেহ'লে যিটো বৰ্তমান পৰিস্থিতি চলিছে তেনেহ'লে থিয়েটাৰ বন্ধ কৰিব লগা হৈছে বা কিবা হৈছে তাৰ মাজত তোমালোক এতিয়াও কিন্তু বৰ্তি আছা থিয়েটাৰ বিভিন্ন এনেকুৱা পৰিস্থিতিৰ মাজতো আমি আকৌ সাহস কৰি পেলাই ওলাই যাবলৈ আমি সকলোবিলাক আগুৱাই আহিছোঁ আৰু ৰাইজৰো আশীৰ্বাদ বিচাৰিছোঁ প্ৰযোজকেও যিমানখিনি সাহসেৰে আগুৱাই গৈছে জিন্দাবাদ হ'বই লাগিব থিয়েটাৰ হ'ব লাগে আৰু ভ্ৰাম্যমান আমি জীয়াই ৰাখিবই লাগে আৰু অতীজৰ আমাৰ ভ্ৰাম্যমান আৰু আমি কেতিয়াও এইটো নাভাবো যে আমি এনেকৈ এবছৰ দুবছৰ গ'ল কিন্তু মৃদুলদা হওক বা চম্পক দা আটাইকেইজন আমাৰ জ্যেষ্ঠসকল যি মানে পদক্ষেপ লৈছে থিয়েটাৰ হ'ব মানে হ'ব লাগে আৰু আজি ময়ো আগবাঢ়ি আহিছোঁ কিন্তু মই ভবা নাছিলোঁ কাৰণ মই মানে এইটো পৰিস্থিতিত যে আমি ইমান ধুনীয়াকৈ তেনেকুৱা এটা তেখেতসকলে পদক্ষেপ ল'ব কিন্তু যিমানে যি নহওক আমি থিয়েটাৰ কৰিমেই ভালকৈ কৰিম আৰু ৰাইজে আঁকোৱালি ল'ব বুলি বিশ্বাস আশীৰ্বাদ কৰি যাব কিন্তু তাৰ মাজতে এটা কথা আছে যে আমি অতীজত তেনেকুৱা থিয়েটাৰ চাইছিলোঁ থিয়েটাৰত এটা মেছেজ আছিলে এটা বাৰ্তা পাইছিলে মানুহে যে সমাজখন কেনেধৰণে চলিব এতিয়াৰ থিয়েটাৰত ক'ৰবাত তেনেকুৱা বাৰ্তা হেৰাই গৈছে নেকি
নাই মই নাভাবো হেৰাই যোৱা বুলি, কাৰণ মই ঊনৈশ বিশত যেতিয়া আছিলোঁ কহিনুৰত তিনিওখন নাটক একোটা একোটা মানে এটা এটা মেছেজ দিয়া গৈছে। দ্ৰৌপদীৰ বস্ত্ৰহৰণ এটা মেছেজ, বৰষা যেতিয়া নামে ৰাজদীপ দাৰ, দ্ৰৌপদী চম্পক দাৰ, মোৰ তেজত তোমাৰ নাম অভিজিৎ দাৰ, অভিজিৎ ছাৰৰ তিনিওখন নাটক মেছেজ আছিলে। আৰু মই ভাবোঁ যে থিয়েটাৰ আমি গোটেইখিনি মিলি যেতিয়া মই আৰম্ভণি সেইটোৱে মই এতিয়া জাষ্ট আহি পাইছোঁ, এতিয়া ৰিহাৰ্চেল কৰি ময়ো বুজি পাম আৰু মেছেজ পাব ৰাইজে। আৰু মই চাওক আৰু জ্যেষ্ঠসকল আছে, মই জাষ্ট আৰম্ভণি ঊনৈশৰ পৰা, এতিয়াও বহুত শিকিবলগীয়া আছে। আৰু কিন্তু মোৰ বিশ্বাস ৰাইজে আঁকোৱালি ল'ব, আকৌ ভ্ৰাম্যমান আগবাঢ়ি যাব, আকৌ যি মানে আমি জীয়াই তুলিম ভ্ৰাম্যমান। দুবছৰৰ পৰা যিখিনি হৈ আছে এতিয়া মোৰ বিশ্বাস যে ৰাইজ আহিব চাবলৈ। ধন্যবাদ জনাইছো। আমি এইখিনিতে এটা বিৰতি ল'ব লাগিব। অচ্যুত লহকৰ, ৰতন লহকৰৰ যি সপোন আছিল, অচ্যুত লহকৰে যি সপোনক আগুৱাই নিছিল, সেই সপোনকে এতিয়া এইসকল মৃদুল ভূঞাহঁতে তেওঁলোকে আগুৱাই নিব বিচাৰিছে। আমি এইখিনিতে এটা বিৰতি লৈছো। বিৰতিৰ পিছত আমি কাৰণ এইবাৰ ইতিহাস থিয়েটাৰে তিনিখন নাটক নিবেদন কৰিছে, তিনিওখন নাটক সম্পৰ্কে জানিম। আৰু কিছুমান এনেকুৱা খুব ট্ৰেজেডি চিন আছে, সেই ট্ৰেজেডি চিন হিচাপে এইবাৰ ট্ৰেজিক হিৰ' যিজনক কোৱা হয়, অসমৰ যদি ভ্ৰাম্যমান থিয়েটাৰৰ যদি ট্ৰেজিক হিৰ' বুলি কোৱা হয় তেনেহ'লে মৃদুল ভূঞা। আৰু মৃদুল ভূঞাই তেনেকুৱা এটা চিনো আমাক দেখুৱাব। কোভিড মহামাৰীৰ হাহাকাৰ পৰিস্থিতি চলি আছে আৰু কিন্তু তাৰ মাজতে ইতিহাস থিয়েটাৰে এইবাৰ ইতিহাস ৰচিবলৈ গৈ আছে। আৰু মৃদুল ভূঞা প্ৰথমতে আছে, মৃদুল ভূঞাৰ সৈতে আমি কথা পাতিম। কাৰণ আমি প্ৰথমতে ক'লোঁ যে কেনেধৰণে এই ভ্ৰাম্যমান থিয়েটাৰৰ যি যাত্ৰা আছিল সেই যাত্ৰা আৰম্ভ হৈছিল। অচ্যুত লহকৰক কোনেও পাহৰিব নোৱাৰে, ৰতন লহকৰক কোনেও পাহৰিব নোৱাৰে, বা ত্ৰিমূৰ্তি জ্যোতি বিষ্ণু ফণী শৰ্মাক কোনেও পাহৰিব নোৱাৰে, ভূপেন হাজৰিকাক কোনেও পাহৰিব নোৱাৰে। মৃদুল ভূঞা ডাঙৰীয়া, অকণমান উঠি দিলে ভাল হ'ব যে আপোনালোকে এই যাত্ৰা আৰম্ভ কৰিছে। আৰু এইবাৰ যদি চোৱা যায় তেনেহ'লে কোভিড মহামাৰী এক প্ৰত্যাহ্বান আছিল। যোৱা বছৰ আপোনালোক বহি থাকিল, বিভিন্নজন আছে, কেনেকৈ চলি থাকিল, কি হ'ল প্ৰথমতে সেই কথা আমি আচলতে কি প্ৰথম কথা হ'ল, আজি দুটা বছৰ কোভিড মহামাৰীৰ যি নেতিবাচক প্ৰভাৱ পৰিছে বিশ্বৰ সকলো ক্ষেত্ৰতে পৰিছে, বিনিয়োগৰ মাধ্যমত বেছি পৰিছে। আৰু অসমত অসমৰ স্বাভিমান, বিশ্বৰ স্বাভিমান যিটো ভ্ৰাম্যমান থিয়েটাৰ সকলোকৈ বেছি নেতিবাচক প্ৰভাৱ পেলাইছে, যাৰ কাৰণে আমাৰ 30খন থিয়েটাৰে প্ৰত্যক্ষ পৰোক্ষভাৱে নাটক কৰি ভাত খাই থকা পৰিয়াল পোহা প্ৰায় এখন থিয়েটাৰ যদি আমি 100জনকৈ ধৰোঁ তেতিয়া 3000 প্ৰত্যক্ষভাৱে পৰোক্ষভাৱে প্ৰায় 1.5-2 লাখ মানুহ ইয়াত জড়িত হৈ আছিল, জীৱন জীৱিকাৰ পথ নিৰ্বাহ কৰিছিলে। হঠাতে কোভিডৰ কাৰণে থিয়েটাৰবিলাক বন্ধ হৈ আছিল, আমিও খুব সাংঘাতিক ধৰণে ভাগি পৰিছিলোঁ। কাৰণ আমাৰ প্ৰত্যেক মানুহে কিবা কিবি কৰি খাই আছে, প্ৰত্যেকে জীয়াই আছে, কিন্তু আমি জীয়াই থাকিবলৈ হ'লে আমাক নাটক লাগিব। আমি নাটকৰ মানুহখিনিৰ কথা কৈছোঁ বিশেষতঃ, যে ইয়াত যে প্ৰত্যেকজন মানুহ আছে, এই মানুহখিনি কিন্তু প্ৰত্যেকে জীয়াই আছে, খাই বৈ কিবা এমুঠি, তাৰ পাছত কিন্তু দৌৰি আছে নাটক হ'বৰ কাৰণে, নাটকৰ কাৰণে, কাৰণ নাটকত প্ৰাণ তেওঁলোকৰ, নাটকে জীৱন, নাটকে জীৱন জীৱিকাৰ পথ। গতিকে মই ভাবোঁ এইবাৰ বহুত মানে দুটা বছৰ আমাৰ কাৰণে বহুত বহুত হাজাৰ বছৰ নিচিনা লাগিল। আমি নাটকৰ ভোকাত ভোকাটোৰ হৈ আছিলোঁ, নাটক কৰিবলৈ পোৱা নাছিলোঁ, আমি মৃত হৈ গৈছিলোঁ সন্ধিয়া সময়টোত। আজি এটা সুন্দৰ পৰিৱেশ ইয়াতে অকল বিজি গৈছে, নাটক হৈছে, তিনিখন নাটক লৈছোঁ আমি, ইতিহাস থিয়েটাৰ আৰু তেনেকৈ দুই এখন থিয়েটাৰ এবাৰ হৈছে। খুবেই আশাবাদী আমি আৰু খুবেই আপ্লুত আৰু খুবেই সদিচ্ছাৰে আমি কাম কৰিবলৈ আহিছোঁ। এতিয়া আমি ভাল লাগিছে যে যিহেতু তেজত শিপা আছে, গতিকে সকলোৰে পৰা এবাৰ বিচাৰিম যে তোমালোকে সকলোৱে বিচাৰ নাটক হওক, একেলগে একেলগে নাটক লাগে লাগে নাটক লাগে নাটক লাগে নাটকে আপোনালোকক সন্ধ্যাৰ আহাৰটো উৰিছে, দিনৰ আহাৰটো উৰিছে, ঘৰখন চলাই আছে, হয় এনেকৈ চিৰন্তন সত্য কথা। কথা যে নাটকটো এতিয়া আপোনালোকে চাগে অনুভৱ কৰিব পাৰিছে যে মই আজি এইটো ড্ৰেছত আছোঁ, মানে মোৰ মা ঢুকাইছে, ভ্ৰাম্যমান থিয়েটাৰ বা নাটকটো। পৰিচয়টো অকণমান যদি দিয়ে, মোৰ নাম পদ্ম বৰা, মই অভিনয় কৰোঁ, মোৰ ঘৰ গহপুৰ হাৱাজানত, গতিকে হাৱাজান হয়। আজি মই 42 বছৰ ভ্ৰাম্যমান থিয়েটাৰত মই অতিক্ৰম কৰিলোঁ, গতিকে হাড়ে হিমজুৱে প্ৰাণে হৃদয়ে মনে সকলো খালি ভ্ৰাম্যমান থিয়েটাৰ বুলি ভাবোঁ। গতিকে ইমান প্ৰত্যাহ্বানৰ মূৰত যে আমি আগবাঢ়ি আহিছোঁ, এটা সদিচ্ছা লৈ আহিছোঁ যে ভ্ৰাম্যমান থিয়েটাৰ হওক, অসমৰ মানে ৰাইজে আকৌ আহক, ভ্ৰাম্যমান থিয়েটাৰ চাওক। আমাৰ যিখিনি মানুহখিনি আহিছে, কোনোবাই কিবা কৰি খাইছে ঘৰত, কথা নাই একো, কিন্তু এই ইণ্ডাষ্ট্ৰীটো, এই ভ্ৰাম্যমান থিয়েটাৰটো সঁচাকৈ জীয়াই থাকিব লাগে। তাৰমানে অসমৰ এটা মাধ্যম, যেনেকৈ এশিঙীয়া গৌৰক লৈ মানে অসমৰ ৰাইজে গৌৰৱ কৰে, তেনেকৈ ভ্ৰাম্যমান থিয়েটাৰক লৈ গৌৰৱ কৰিব লাগে, গৌৰৱ কৰেও ভ্ৰাম্যমান থিয়েটাৰ মানে আমাৰ অসমৰ ৰাইজে। গতিকে মই বিচাৰোঁ ভ্ৰাম্যমান থিয়েটাৰ চলক,
অসমৰ যিমান দুৰ্যোগ নাহক কিয় আমি অকণ বুজা বুজা কৰি আমি অতি সাহসেৰে আমি যুঁজিমলৈ আগবাঢ়ি আহিছোঁ এবাৰ আৰু নতুন উদ্যমেৰে। নিউজ এইটিন অসম নৰ্থ ইষ্টৰ দৰ্শকক আমি দেখুৱাইছোঁ এগৰাকী পদ্ম বৰা আৰু তেওঁ হৈছে গহপুৰ হাৱাজানৰ আৰু তেওঁ এই যি তেওঁৰ পেচা বা নিচা সেই নিচাৰ সৈতে তেওঁ জড়িত হৈ আছে আৰু এই নিচাটোক তেওঁ আগুৱাই লৈ যাব বিচাৰিছে আৰু তেওঁ বিচাৰিছে যে তেওঁৰ মাতৃ ঢুকাইছে মাতৃ ঢুকোৱাৰ পিছতো কিন্তু তেওঁ এনেধৰণেই এই মুহূৰ্তত এই ভ্ৰাম্যমান থিয়েটাৰ ইতিহাস থিয়েটাৰৰ ইতিহাস গঢ়িবৰ কাৰণে তেওঁ লৈ আছে। মৃদুল দা ভাল লাগে এইবিলাক কথা খুবেই ভাল লাগে। এতিয়া এই পৰমদা পৰমদা আমাতকৈ বহুত অভিজ্ঞ তেওঁৰ মাতৃ ঢুকোৱাৰ পিছত তিনিদিন থাকি গুচি আহিছে আমাৰ মাজলৈ কিন্তু নাটকৰ মায়াই তেওঁক টানিছে পৰমদাক আমাৰ ফালৰ পৰা আমি আমি অভিনন্দন জ্ঞাপন কৰিছোঁ যে আপোনাৰ মাতৃ ঢুকাই যোৱাৰ পিছত নাটকৰ কাৰণে আপুনি ইয়ালৈ আহিছে দীপক ধাৱন আছাম মিউজিক ডাইৰেক্টৰ। আৰু এটা কথা কওঁ অসমৰ ৰাইজে বা চৰকাৰী যিয়ে নহওক আমাক যথেষ্ট আমাৰ শিল্পীসকলক সহায় কৰিছে নকয় বুলি নকওঁ যি দুৰ্যোগ চলিছিল তাত চৰকাৰে অলপ সদিচ্ছা দেখুৱাই কিছু কিছু শিল্পীক সাহাৰ্য দিছে আৰু ব্যক্তিগত মানুহৰ আৰু বিশেষকৈ সাংবাদিকসকলৰ কথা কৈছোঁ যিটো সাংস্কৃতিক আমি সেইকাৰণে এই কথাটো পাতিব লাগিব মৃদুল্লা যিহেতু ইয়াত চোৱা যায় যদি তেনেহ'লে ভ্ৰাম্যমান থিয়েটাৰৰ যিটো অৱস্থা হ'ল চৰম দুৰৱস্থা বৰ্তমান চলি আছে সেই দুৰৱস্থাৰ মাজত কোনে কোনে আপোনালোকক সহায় কৰিলে বা চৰকাৰৰ ফালৰ পৰা আপোনালোকে কেনেকুৱা সহায় পাব লাগিছিলে পাইছে নে নাই? আচলতে কি মই এটা কথা বিশ্বাসী যে আমাক পইচা পাতি দি সহায় কৰাতকৈ আমাক নাটক কৰাৰ সুবিধা দিব লাগে। আমি একচুৱেলি আমি শিল্পীসকল খুব আত্মমৰ্যাদাৰে জীয়াই থকা মানুহ আমি কাৰো ওচৰত হাত পাতিব নোৱাৰোঁ। মই ব্যক্তিগতভাৱে কাৰো ওচৰত হাত পাতিব পৰা নাই আজি পৰাও নাই কিন্তু আমি লাগি মেলি বহুত সংস্কৃতিবাদ মানুহে লাগি মেলি আৰু অসম চক্ৰ সদিচ্ছা দেখুৱাই আমাৰ শিল্পীসকলক প্ৰায় 50,000 টকাই প্ৰায় 1,000 শিল্পীক দিছে আৰু অলপ পইচা দিব বুলি আমি শুনি আছোঁ। যিসকল একেবাৰে নিচলা হৈ গৈছে তেওঁলোকক দিয়াটো আমি বিচাৰোঁ। তাৰোপৰি আমাক বহুত সহায় কৰিছে ব্যক্তিগত মানুহেও সহায় কৰিছে আমাৰ ইণ্ডাষ্ট্ৰী বহুত মানুহক বিশেষকৈ সাংস্কৃতিক সাংবাদিক সন্থা অসমৰ যাৰ সাধাৰণ সম্পাদক শিৱানু বৰা তেখেতৰ নেতৃত্ব বহুত আছে। তেখেতে শেহতীয়াকৈ আমাৰ অনুপম ভট্টাচাৰ্য তেখেতক 1,00,000 টকা চৰকাৰক কৈ দিয়াইছে। এতিয়া নিৰ্মল দা সুখত পৰি আছে কবিদেশ নিৰ্মল দাৰ কথা চৰকাৰক কৈ পেলাই তেওঁ যথেষ্ট সহায় আগবঢ়াবলৈ চেষ্টা কৰিছে। আমাৰ স্বনামধন্য অভিনেতা ভোলা কটকী দাক তেওঁ যথেষ্ট সহায় আগবঢ়াবৰ চেষ্টা কৰিছে চৰকাৰক কৈ মেলি। গতিকে এনেকুৱা বহুত সদিচ্ছা থকা মানুহ আমাৰ মাজত ওলাই আহিছে। মই এই চকুৰে শিৱানন্দাক মই ধন্যবাদ জনাইছোঁ। শিৱানন্দাৰ লগতে যিমানখিনি সকলোৱে নাম ল'ব নোৱাৰোঁ যিখিনি আমাৰ নিচলা হৈ যোৱা অৱস্থা নাইকিয়া হৈ যোৱা ভাবিমনা শিল্পী বা শিল্পীসকলক যিকোনো শিল্পীসকলক আৰ্থিক সাহাৰ্য প্ৰদান কৰিছে মানসিক শক্তি দিছে পইচা কিবা এটা দিছে এইটো ডাঙৰ কথা নহয়। যিটো পইচা দিছে মানুহে কিমান দিন খাব কিন্তু তথাপিতো চেষ্টা কৰিছে মানুহক অকণমান সহায় কৰাৰ কাৰণে। এই সহায়খিনিয়ে তেওঁলোকে গোটেই জীৱন খাব নোৱাৰিলেও গোটেই জীৱন মনত ৰাখিব এই সময়খিনিত এইখন সহায়ে তেওঁলোকৰ কাৰণে মহৌষধৰ কাম কৰিছে। সেইকাৰণে যিসকল ৰাইজে আমাৰ শিল্পীসকলৰ মুখলৈ চাই আমাক মৰম চেনেহ কৰিছে তেওঁলোকক মই শতকোটি প্ৰণিপাত জনাইছোঁ। আপোনালোকৰ মৰম চেনেহেই আমাৰ জীয়াই থকাৰ মূল মন্ত্ৰ আৰু আমাৰ আমি 3খন নাটক লৈ এবাৰ ওলাইছোঁ ইতিহাস থিয়েটাৰ পুনৰ খাৰু নালাগে মোক সেইখন একচুৱেলি বিশ্বৰ সৰ্বশ্ৰেষ্ঠ প্ৰেম আমাৰ দৃষ্টিত দীপালী বাইদেউ আৰু দীপালী বাইদেউৰ ভিন্দু নীলপৱন বৰুৱাৰ যিটো প্ৰেমৰ যিটো মানে এটা সাংঘাতিক ধৰণৰ প্ৰচাৰ আমাৰ মাজত পৰিছে তাৰ সেই অনুভৱখিনি লৈ পেলাই এখন নাটক কৰিছোঁ সোণৰ খাৰু নালাগে মোক। আৰু এখন নাটক আছে যিখন নাটক এইখন নাটক সোণৰ খাৰু নালাগে মোক অভিজিৎ ভট্টাচাৰ্যৰ নাটক আৰু এখন নাটক যিখন নাটক ভূপেন দাই শেষবাৰৰ কাৰণে চাইছিল জীয়াই থকাৰ শেষ মুহূৰ্তত চাইছিল যিখন নাটকৰ নাম আছিল ভুল নুবুজিবা ভূপেন দা। সেই নাটকখন আজিৰ পৰা 12-13 বছৰ আগত 2 বছৰ আমি একেলগে অভিনয় কৰিছোঁ। সেই নাটকখন পুনৰবাৰ অসমৰ ৰাইজৰ অনুৰোধত নতুন প্ৰজন্মৰ কাৰণে আমি আকৌ এৰি দিছোঁ। সেই নাটকখন হ'ল ভুল নুবুজিবা তাৰ মিউজিক এইবাৰ নতুনকৈ মিউজিক সংশোধন কৰিছে দীপক দাই কৰিছে। দীপক দাৰ কাষলৈ যাম আমি তাৰ আগতে সদায় মৃদুল ভূঞাক সকলোৱে চকুৰ পানী চকুৰ পানী খুব চিনাকি চাগে আপোনাৰ এটা যদি ডাইলগ হৈ যায় আচলতে চকুৰ পানী চিনাকি নহয় মোক মই না অভিনয় তাৰ লগত চকুৰ পানী সংলাপ কম মই ভাবোঁ আমি আপোনালোক আহিছে আমাৰ মাজলৈ আমাৰ বাৰ্তাটো আমি মানুহৰ মাজলৈ পঠাবলৈ চেষ্টা কৰিম। আমি দুই এটা আমাৰ চিনো আমি কৰি দিম আমাৰ সহশিল্পী বহুত আছে ইয়াত সেইবোৰ আছে আৰু গতিকে মই মাত্ৰ শেহতীয়াকৈ এটা কথাই কওঁ এটা ডাইলগ কওঁ যিখন ভুল নুবুজিব ভূপেন দাৰ এটা ডাইলগ আছিল। তন্ময় নামৰ এটা চৰিত্ৰ কৰিছিলোঁ প্ৰত্যেকেই আগতে চাইছিল আকৌ চাবলৈ পাব যাৰ কেঞ্চাৰ ৰোগ হৈ আছিল কেঞ্চাৰ ৰোগত মৰমৰো হৈছিল ভূপেন দালে সদায় ফোন লগায় সদায় কিন্তু ভূপেন দাই ফোন নধৰে সেইবাৰৰ বাবে ভূপেন দাই এবাৰ মাত্ৰ ফোন ধৰিছিল আৰু সেইবাৰ ফোন ধৰাৰ পিছত তাৰ যিখিনি কথা
মৰাৰ আগ মুহূৰ্তত তন্ময় নামৰ ল'ৰাটো কেঞ্চাৰ ৰোগী থকা সেই কথাখিনি মই এবাৰ কৈছোঁ। এইটো এবাৰ অসমৰ ৰাইজে প্ৰত্যক্ষ কৰিবলৈ পাব আগে নাটকখন বহুত দিনৰ মূৰত নতুন প্ৰজন্মৰ কাৰণে আকৌ আগুৱাই দিছোঁ। কাৰণ আৰু এটা কথা কওঁ, ভূপেন্দ্ৰৰ প্ৰাসংগিকতা এতিয়াও আছে, ভূপেন্দ্ৰৰ গানৰ প্ৰাসংগিকতা এতিয়াও আছে, ভূপেন্দ্ৰক ভাল পোৱা মানুহৰ প্ৰাসংগিকতা এতিয়াও আছে, আৰু সেই প্ৰাসংগিকতাকে আমি লক্ষ্য কৰি অসমৰ ৰাইজলৈ পুনৰবাৰ আগবঢ়াইছোঁ। ভুল নুবুজিব ভূপেন্দ্ৰা, ভূপেন্দ্ৰাই যেতিয়া মই ফোন কৰি থাকোঁ, তন্ময় নামৰ লগতে ফোন কৰি থাকোঁ, ভূপেন্দ্ৰাই নধৰে, সেইবাৰ কাৰণে ভূপেন্দ্ৰাই ফোন কৰিছিল। মই ফোন কৰি থাকোঁ, মই কওঁ হেৰু ভূপেন্দ্ৰলৈ এটা ফোন লগাচোন, ফোন লগাই মোৰ বন্ধুজনে ফোনটো লগাই দিয়ে, ফোনটো ৰিং হৈ থাকে, ফোন নধৰে তেতিয়া, নাই আজিও ধৰা নাই, ভূপেন্দ্ৰাই কিয় ফোন নধৰে, এই ভূপেন্দ্ৰা ধৰা না, মই তোমাক ভাল পাওঁ, মোৰ কোনো স্বাৰ্থ নাই, ভুল নুবুজিবা, তুমি ফোনটো ধৰা না, কিয় নধৰা, সেইবাৰ কাৰণে ভূপেন্দ্ৰাই ফোনটো ধৰে। হেল্ল' কোনে কৈছে, ইফালৰ পৰা কয়, মই ভূপেন হাজৰিকাই কৈছোঁ, এই ভূপেন্দ্ৰা, ভূপেন্দ্ৰা তন্ময় তোমাক বহুত ভাল পাওঁ, তুমি কিয় ফোন নধৰা, মোৰ বেয়া পোৱা, আৰে ভুল নুবুজিবা, তোমাৰ ওচৰত আমাৰ একো স্বাৰ্থ নাই, তোমাক ভাল পাওঁ, তোমাৰ গান ভাল পাওঁ, ভূপেন্দ্ৰা মই খুব সুন্দৰ সঁচাকৈ এয়া মৃদুল দা আৰু মৃদুল ভূঞাৰ যি তেওঁ অভিনয় প্ৰতিভা, সেই অভিনয় প্ৰতিভাক সকলোৱে জানে। আৰু আমি যদি পিছফালে চাওঁ তেনেহ'লে এইবাৰ ইতিহাস থিয়েটাৰৰ যিখিনি নিবেদন আছে, ভুল নিবেদিবা ভূপেন্দ্ৰা, সোণৰ খাৰু নালাগে মোক, আৰু তাৰ লগতে আন এখন নাটক আছে বৃদ্ধাশ্ৰমত জুই, বৃদ্ধাশ্ৰমৰ কথা আহিছে, বৃদ্ধাশ্ৰমৰ জুই, আপোনালোকে সেই নাটকখন কেনেধৰণে আগবঢ়াব? বৃদ্ধাশ্ৰমত জুই, আমাৰ এখন নাটক কৰিছোঁ বৃদ্ধাশ্ৰমত জুই নামত। আমাৰ কথা হ'ল যে বৃদ্ধাশ্ৰমত বৃদ্ধাশ্ৰম শব্দটো কিয় লাগে, কিয় লাগে, নাচিকেতায়ো বহুত গান গাইছে, নাচিকেতা বহুত গাইছে, চেলে আমাৰ মস্ত মানুহ, মস্ত অফিচাৰ, বহুত গান গাইছে। যিয়ে নহওক, যে আমাৰ বক্তব্য হ'ল, নাটকখন লিখিছে ধ্ৰুৱজ্যোতি শৰ্মাই, জনপ্ৰিয় নাট্যকাৰ, সংগীতে সজাইছে আমাৰ দীপক দাস সজাইছে, সংগীত সাগৰ। আমি এটা কথা কৈছোঁ যে যদি প্ৰত্যেকজন পুত্ৰই, প্ৰত্যেকজন জীয়ৰীয়ে নিজৰ মাক দেউতাকক বুঢ়াৱস্থাত এমুঠি ভাত দিব পাৰে, তেতিয়াহ'লে বৃদ্ধাশ্ৰম কিয় লাগে, কিয় এটা সাংঘাতিক ধৰণৰ আমাৰ প্ৰশ্ন ৰাইজৰ ওচৰত। আৰু সেই নাটকখন যথেষ্ট ভাল নাটক হৈছে, যে তিনিখন নাটক মই কৈছোঁ, এখন আমি দুবছৰৰ মূৰত সৰ্বাংগ সুদন নাটক লৈ যোৱাৰ প্ৰতিশ্ৰুতিবদ্ধ। কিন্তু কিন্তু আৰু এটা প্ৰশ্ন থাকে, যে আপোনালোকে যেতিয়া নাটকখিনি কৰিবলৈ ওলায়, তাৰ মাজতে কিছুমান নাটক কিন্তু আপোনালোকে পৰিৱেশন নকৰে, থৈ দিয়ে, এইবাৰ এইখন বৃদ্ধাশ্ৰমত জুই, এবাৰ আপোনালোকে পৰিৱেশন কৰিব? নিশ্চয় ন, আমি পৰিৱেশন কৰিবলৈ নাটক ল'ম আচলতে। কেতিয়াবা কি হয়, ক'ব নোৱাৰাকৈ কিছুমান নাটকৰ ইমান সাংঘাতিক ধৰণে জনপ্ৰিয়তা পায়, কেতিয়াবা দুদিনমান একেখন নাটকেই চলি যায়, তাৰ যেনেকৈ ভুল নিৰ্বাহ ভূপেন্দ্ৰা চলিছিল, নাচমৰি নাচ চলিছিল, তেনেকুৱা বহুত নাটকৰ শৈশৱতে ধেমালিতে চলিছিল, মায়া মাথো মায়া চলিছিল, মাজনী মনৰ মৰণা মানুহ চলিছিল, মা কালী চলিছিল, তেনেকৈ কিছুমান নাটকে কি হয়, তিনিদিনত দুদিন সেইখন নাটকে চলি যায়, তেতিয়াহ'লে এখন নাটক আমাৰ হাতত ৰৈ যায়, সেইটো আচলতে দৰ্শকৰ ডিমাণ্ডৰ কাৰণে হৈ যায়। কিন্তু আমি চেষ্টা কৰোঁ প্ৰতিখন নাটকে মানুহৰ মাজলৈ লৈ যোৱা, আৰু এবাৰ আমি বিশুদ্ধ নাটক দেখুৱাৰ আমি প্ৰতিশ্ৰুতি লৈছোঁ, কিয়নো থিয়েটাৰ নোহোৱাৰ পিছত, নাটক নোহোৱাৰ পিছত আমি প্ৰথমবাৰ কাৰণে নাটক লৈ যাম দুবছৰৰ পিছত, মানুহৰ মনবিলাক ইতিহাস হৈ যাব পাৰে, এতিয়া হয় যে ইতিহাসৰ জৰিয়তে কিছুমান ভাল নাটক তিনিখন আমি লৈ যাব ওলাইছোঁ, যি তিনিখন নাটকে মানুহৰ মনত ইতিহাসৰ সৃষ্টি কৰে। আৰু এই যে ছিগি যোৱা যিডাল আমাৰ দৰ্শক আৰু আমাৰ মাজত যিডাল ৰচী ছিগি গৈছিল, ছিগি যোৱাৰ উপক্ৰম হৈছিল, এই ইণ্ডাষ্ট্ৰিটো মৃতপ্ৰায় হৈ উঠিছিল, সেই মৃতপ্ৰায় ইণ্ডাষ্ট্ৰিটো জীয়াই ৰখাৰ কাৰণে আমাৰ এটা দায়িত্ব আহি পৰিছে, আৰু আমি নিজে জীয়াই থকাৰ লগতে থিয়েটাৰখন জীয়াই থকাৰ কাৰণে প্ৰত্যেকেই কষ্ট কৰি আহিছে। আপুনি দেখিছে ইয়াত ইয়াত নবাগতো বহুত আছে, আপোনালোকে দেখিব, গোটেই নবাগত গতিকে এই মানুহখিনিৰ ওচৰত মোৰ এটা আবেদন আছে, যে প্ৰত্যেকে কিবা এটা কৰি খোৱাৰ প্ৰত্যেকৰে এটা শক্তি আছে, কিন্তু প্ৰত্যেকে নাটক কৰিবলৈ ওলাই আহিছে, নাটক সেইকাৰণে ক'বলৈ ওলাইছে, নাটক ভ্ৰাম্যমান থিয়েটাৰখন জীয়াই ৰখাৰ স্বাৰ্থ তেওঁলোক ওলাই আহিছে, তেওঁলোকৰ দায়িত্ববোধ বুলি ভাবিছে। সেইকাৰণে আমি যিসকল প্ৰযোজকে এইবাৰ আকৌ নতুনকৈ সদিচ্ছাৰে, সততাৰে, খুব দুঃসাহসেৰে নাটক উলিয়াইছে, আমি সকলোৱে সহযোগিতাৰে এখন নাটক উলিয়াই যাম, ভ্ৰাম্যমান থিয়েটাৰ জয় হোৱাটো আমি বিচাৰোঁ, আৰু ভ্ৰাম্যমান থিয়েটাৰ জীয়াই থকাটো আমি বিচাৰিছোঁ। ধন্যবাদ।
ভুল নুবুজিবা ভূপেন দা, আৰু তাৰ লগতে অন্যান্য তেওঁলোকৰ যি তিনিখন নাটক আছে সেই তিনিখন নাটক আহি আছে। আমি এটা বিৰতি লৈছোঁ, বিৰতিৰ পিছত পুনৰ, কাৰণ অন্যান্য বহুকেইজন আছে তেওঁলোকৰ সৈতে আমি কথা পাতিব লাগিব আৰু তেওঁলোকে কেনেধৰণে আগবাঢ়িছে এই ভ্ৰাম্যমান উদ্যোগক লৈ সেই সম্পৰ্কে কথা পাতিম। প্ৰাইম শ্ব'ত এই মুহূৰ্তত লৈছোঁ এটা চমু বাণিজ্যিক বিৰতি। মাইথান ষ্টীল ইমান ষ্ট্ৰং যে 20% কমকৈ লাগে, ষ্ট্ৰং আৰু বুধিয়ক, মাইথান নিৰ্মাণৰ মানদণ্ড। মাইথান ষ্টীল ইমান ষ্ট্ৰং যে 20% কমকৈ লাগে। আপোনালোকে চাই আছে আমাৰ এই বিশেষ অনুষ্ঠান প্ৰাইম শ্ব', আৰু আজি প্ৰাইম শ্ব'ত আমি ইতিহাস থিয়েটাৰ, যাতে থিয়েটাৰ ইতিহাস নহওক আমি সেই সম্পৰ্কে আলোচনা কৰিছোঁ। আৰু ইতিহাস থিয়েটাৰক লৈ এইবাৰ মৃদুল ভূঞাহঁত যি টাইপত তেওঁলোকে আগবাঢ়ি আহিছে সেই কথা কিন্তু ক'বই লাগিব প্ৰথমতেই, যে কেইজন মানুহে এইবাৰ যদি চোৱা যায় তেনেদৰে সকলোৱে সাহ কৰা নাই, সাহ কৰা নাই কিন্তু মই এই চেকতে সাংঘাতিক ধৰণে মই খুব সদিচ্ছাৰে আৰু খুব আন্তৰিকতাৰে তেওঁলোকক কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ যিসকলে থিয়েটাৰ ইতিমধ্যে আৰম্ভ কৰিছে, যেনেকৈ আমাৰ ইতিহাস থিয়েটাৰৰ প্ৰযোজকদ্বয় হ'ল সুভাষ দা, অখিল দা, তাৰপিছতে প্ৰস্তুতি আবাহনৰ তেনেকৈ সুবোধ মজুমদাৰ হ'ল, থিয়েটাৰ ভাগ্যদেৱীৰ আপোনাৰ উদয়নৰ হ'ল জ্যোতিপথ, তাৰপিছত বীণাপানীৰ হ'ল পুতু, তাৰপিছত নয়নতৰা হ'ল নৱ, এই গোটেইখিনি যিটো সাহস, এই সাহসটোৱে কিন্তু আজিৰ তাৰিখত ভ্ৰাম্যমান থিয়েটাৰ পুনৰ জি উঠাত সহায় কৰিব। কাইলৈ কিন্তু ভ্ৰাম্যমান থিয়েটাৰ যে এই মূৰ্তুলি উঠাৰ প্ৰথম আখৰ সোণালী আখৰ নাম এখেতসকলৰ নাম লিখা থাকিব, কাৰণ এওঁলোকে সাহস কৰিছে। বহুতে এতিয়া সাহস কৰিব পাৰে, যিকোনো কাৰণতে বহুতে এই সময়বাৰ থিয়েটাৰ ওলোৱা নাই আৰু নাজানো ভগৱানে অহাবাৰ কিমান থিয়েটাৰ ওলায়, কিন্তু এই যে থিয়েটাৰ ওলোৱাৰ এওঁলোকৰ যিটো আন্তৰিক সাহস, এই সাহসটোৰ কাৰণে আমি চেলুট জনাইছোঁ এইকেইজন প্ৰযোজকক, যে তেওঁলোকে যথেষ্ট সাহস কৰি পেলাই অনিশ্চয়তাৰ মাজত থিয়েটাৰ উলিয়াইছিল। কিন্তু আমাৰ সৌভাগ্য ইতিমধ্যে আমি গম পাইছোঁ যে চৰকাৰে এই সাংস্কৃতিক অনুষ্ঠানটো, এই মাধ্যমটো কেতিয়াও মৰি যাবলৈ নিদিয়ে। এবাৰ যিকোনো প্ৰকাৰে ভ্ৰাম্যমান থিয়েটাৰ হ'বলৈ চৰকাৰে আমাৰ অনুমতি দিব, ৰিহাৰ্চেল ইতিমধ্যে অনুমতি দিছে, আমি সকলোৱে কৰি আছোঁ ৰিহাৰ্চেল, আৰু এই চেগতে সেইকাৰণে ফালি দিব ফালি দিয়া কথা এটা আছে যে আমাৰ আমি ইয়াৰ আমাৰ গ্ৰুপটো বহুত ষ্ট্ৰং হয় আজি ইয়াত পুৰা সাজু, এই ভয় ভাল হোৱা নাই সাজু। ইয়াতে তাৰমানে কি, আমি আমাৰ যিটো গ্ৰুপ, এই গ্ৰুপটোৰ মানসিক সাহসটো বহুত বেছি, গতিকে তেওঁলোকে ঘৰৰ পৰা ওলাই আহিছে। মই কৈছোঁ যে প্ৰত্যেকে কিবা কৰি থকাৰ পৰা গুচি আহিছে নাটকৰ কাৰণে, নাটকৰ শব্দ শুনি আৰু বহুতে মৃদুল দা কিন্তু এই সময়ত এৰিব লগা হৈছে এই পেচা, নিশ্চয় বহুতক দেখিছোঁ। উপায় নাই, এতিয়া কিছুমান থিয়েটাৰত কিছুমান অভিনেতা অভিনেত্ৰী, কলা কুশলী, মিউজিকৰ মানুহ, চেটৰ মানুহ বন্দবস্ত হৈছিল দুবছৰ আগতে, তেওঁলোক সেইখন থিয়েটাৰলৈ আশা কৰি ৰৈ আছিল কিবা কিবি কাৰণত, আৰ্থিক কাৰণেই হওক, যিকোনো কাৰণতে কিছুমান থিয়েটাৰ ওলাব পৰা নাই, সেই থিয়েটাৰসকলত যিখিনি মানুহ জড়িত হৈ আছিল তেওঁলোক আজিৰ দিনত একো কৰিবলৈ নাই, কিবা কিবি কৰি খাই আছে, কিন্তু থিয়েটাৰত তেওঁলোক যাব নোৱাৰিলে, সেই আশা তেওঁলোকে পূৰণ হোৱা নাই। আৰু মই আশা কৰোঁ সেইসকল প্ৰযোজকেও অহা বছৰ, এইবছৰ যিসকল হ'ল অহা বছৰ তেওঁলোকে পুৰাদমে নিজৰ থিয়েটাৰবিলাক আৰম্ভ কৰক অনুকূল পৰিৱেশ এটা লৈ, মানে ইতিহাসে নতুন ইতিহাস ৰচিব। এইটোতো ঠিক কথা, কাৰণ ইতিহাসৰ যিটো সাহস দেখিছোঁ, ইতিহাসে এটা ইতিহাস ৰচিব আৰু এই ইতিহাস যিটো ইতিহাস ৰচা হ'ব তাত আমি অংশীদাৰ হ'বলৈ পাইছোঁ, আৰু অংশীদাৰ হ'বলৈ পাই আমি নিজকে নথৈ গৌৰৱ অনুভৱ কৰিছোঁ। ধন্যবাদ, যোগাত্মক হওক সকলো কথা আপোনাৰ পৰা মই জানিম অকণমান, যদি কাৰণ আপোনালোক মিউজিকৰ সৈতে জড়িত, গতিকে মিউজিক অবিহনে কিন্তু থিয়েটাৰ নহয়, লাইট অবিহনে নহয়, আৰ কাপোৰৰ কথা আছে, বিভিন্ন আছে, গোটেই কথাখিনি ইয়াত সোমাই আছে। অকণমান যদি মিউজিকৰ মাজত যদি আমি কিবা এটা কৰিব পাৰোঁ, যদি ডাইলগ আপোনালোকে দিব পাৰে, তাৰ দুষাৰ কথা দীপক দাই তাৰ পৰা ক'ব। হেৰি দৃশ্যটো চাওঁ নেকি, ষ্টাৰ্টিংটোৱে চাওঁ নেকি, বৃদ্ধাশ্ৰম, বৃদ্ধাশ্ৰমত জুই, বৃদ্ধাশ্ৰমত জুই, এতিয়া আমি আমি বৰ্তমান আমি আখৰা কৰি আছোঁ বৃদ্ধাশ্ৰমত জুই। ইতিমধ্যে আমাৰ
ঢোল নুবুজি বা ভূপেন্দাৰ সংগীত হৈ গ'ল। আৰু সেইখন নাটকৰ আমি যিহেতু মৃদুলে ক'লে অলৰেডি যে সেইখন কেইবাবাৰো প্ৰদৰ্শিত হৈছে, এতিয়া আমি ইতিহাস থিয়েটাৰৰ পৰা এইবাৰ বৃদ্ধাশ্ৰমত জুই আৰু ভুল নুবুজি ভূপেন হাজৰিকা এই দুখন মই কৰিছো সংগীত। গতিকে ভূপেন হাজৰিকাৰ সংগীতৰ ক্ষেত্ৰত আমি অকণমান নতুনত্ব দিব খুজিছো, নতুনত্ব মানে অন্য নহয়, ভূপেন হাজৰিকাৰ গীতখিনি আছেয়ে, তাৰ উপৰি মোৰ ব্যক্তিগতভাৱে মই যে ভূপেন হাজৰিকাৰ গীতত যিখিনি শাস্ত্ৰীয় সমল আছে সেই সমলখিনি মই হাইলাইট কৰিব খুজিছো বা ফক ষ্টাইলখিনি। আৰু এতিয়া আমাৰ যিখন বৃদ্ধাশ্ৰম আছে এই বৃদ্ধাশ্ৰমত আমি মৃদুলে ইতিমধ্যে ক'লে বৃদ্ধাশ্ৰমৰ টপিকটো ক'লে যে ইয়াতে আমি মূলতঃ আমি বৃদ্ধাশ্ৰমৰ সেই ভাৱটো আনিব খুজিছোঁ আৰু তাতে আমি নাচিকেতাৰ যিটো গান সেই গীতটোৰ আমি আলম লৈছোঁ, আলম লৈ ঠিক তেনেকৈ আমি মিউজিকবিলাক গাঁঠিছোঁ। গতিকে বিশ্বাস কৰিছোঁ যে ৰাইজে যাতে এইটো আঁকোৱালি লয়। নিউজ 18 অসম নৰ্থ ইষ্টৰ দৰ্শকক এইবাৰ আমি আগবঢ়াব বিচাৰিছোঁ বৃদ্ধাশ্ৰমত জুই যিখন নাটক এইবাৰ হ'ব, এতিয়া থিয়েটাৰে নিবেদন যোনখন কৰিছে সেই নাটকখনৰ বিশেষ গীতটো যোনটো হ'ব সেই বিশেষ গীতটোৰ মাজলৈ আপোনালোকক লৈ যাওঁ অকণমান। আচ্ছা প্ৰথম দৃশ্যটো কি আছিল? ব্যস্ত আছে বুলি কোৱা নহলে এম্বিয়েন্সটো আৰু হেৰি কৰা আছে বাপ রে বাপ, কি কারবা, তুই তোমার ঘর ভাড়া কাম দিয়া
নিজৰ কাৰবাৰক মান দিয়া পিছে হেই নহয় আচ্ছা আমাৰ এই বাস কত গলে আৰু বাকি দেখা নাই আৰু বাকি দেখা লৰা বিলাক কত গল 70 80 বছৰিয়া তৰুণ তৰুণী সকল কত আছে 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 কি কৰবাৰ ৰৈ আছে এ কেটু আনিছৱে ও তাৰ মানে বছৰ ময়ে আনিব গে লাগিব কোন নো টেনচন কোনো কথা নাই এ বছা হক হে मेघा नहाके जो केक कट नोर पिठी Python steel iman strong je 20% kom koi lage strong aru budhiyo Python nirmanor man dondo loi jae gwala khehete gachor mane moilo oti kom disile jar pholot niki ami mane goru puhiu mane উপকৃত হ'ব পৰা নাছিলোঁ কিন্তু এতিয়া এই শীতলীকৰণ প্ৰকল্পলৈ আমি গাখীৰ দিব পাৰি আমি অশেষ উপকৃত হৈছোঁ ধিঙত দুগ্ধ শীতলীকৰণ প্ৰকল্প স্থাপন কৰি গোপালকক সুবিধা প্ৰদান কৰাত পূৰবী ডাইৰীক সকলোৱে প্ৰশংসা কৰিছে ৰূপহীহাটৰ পৰা মোজামিল হক নিউজ 18 অসম নৰ্থ ইষ্ট ক্ৰিকেটাৰ যুৱৰাজ সিঙৰ বদান্যতা অসমলৈ 150খন অত্যাধুনিক ICU বিছনা AMC চক প্ৰদান কৰিলে 100খন ICU বিছনা যুৱৰাজে মুকলি কৰিলে AMCHৰ নতুন শিশু কক্ষ দানবীৰ যুৱৰাজ হয় ঠিকেই শুনিছে অসমৰ লগতে সমগ্ৰ ভাৰতত প্ৰাক্তন ক্ৰিকেটাৰ যুৱৰাজ সিঙে আগবঢ়াইছে 1000খন অত্যাধুনিক ICU বিছনা যুৱৰাজ ফাউণ্ডেশ্যনৰ উদ্যোগত ডিব্ৰুগড়ৰ অসম চিকিৎসা মহাবিদ্যালয়ক প্ৰদান কৰিলে 100খন ICU বিছনা স্বাস্থ্যমন্ত্ৰী কেশৱ মহন্ত আৰু যুৱৰাজ সিঙে নিজেই ভাৰ্চুৱেলি মুকলি কৰিলে অসম চিকিৎসা মহাবিদ্যালয়ৰ নতুন শিশু কক্ষ শিশুৰ চিকিৎসাৰ সুবিধাৰ্থে সেৱা আগবঢ়োৱাৰ সুযোগ দিয়াৰ বাবে AMCH কৰ্তৃপক্ষক ধন্যবাদ দিলে মহান ক্ৰিকেটাৰগৰাকীয়ে Namaskar Shri Keshav Mahataji, thank you for your time. I'm sure you know you're busy sorting out the situation for your state. But thank you for your time. Thank you Purav Ma'am and Jabir for the introduction. For myself and UBCA Foundation, what we've done till now, and definitely our Mission 1000 guys, and all the other dignitaries who have contributed to this mission.
কোভিড আক্রান্ত শিশুর বাবে মুকলি করা নতুন কক্ষত অক্সিজেন সংলগ্ন 100খন অত্যাধুনিক বিছনার লগতে আছে 5টা আইসিইউ ভেন্টিলেটর 25টা বাইপাপ মেশিন 50টা রোগী মনিটর করিব পৰা যন্ত্রকে ধরে চিকিৎসাজনিত মুঠ 15বিধ অত্যাধুনিক বিভিন্ন সা সামগ্রী প্রথম ফেজ হিসাবে আমি 50খন বেড পালো আইসিইউ বেড ইয়ার উপরে এই আইসিইউ বেডর লগত সংলগ্ন থকা মাল্টিপেয়ার মনিটর বাইপেপ মেশিন আর ইয়ার উপরেও আপনার কি বলে কয় পাম্প যেটা আমার ইনফিউশন পাম্প বলে কয় সেই পাম্প আর ইয়ার উপরেও স্যালাইন স্ট্যান্ডর পর আদি করে আমি গোটেখিনি পাইছো বর্তমান লাগে এই 50খন বেডর লগত কোভিড সংক্রমণ বিলুপ্তির পিছত কর্কট রোগত আক্রান্ত হওয়া শিশুর চিকিৎসার বাবে ব্যবহার করা হব যুবরাজে প্রদান করা অত্যাধুনিক আইসিইউ বিছনা সমূহ গিয়ে 100খন বেডে আমার উজনি অসমত উজনি অসমৰ যিখিনি পেচেণ্ট আমাৰ আহে যিখিনি নিকিন পেচেণ্ট পুৱৰ পেচেণ্ট বুলি আমি যাক কওঁ সেইখিনিৰ কাৰণে যথেষ্ট সহায় হ'ব ইয়াৰ উপৰিও আমাৰ ওচৰ পাজৰৰ নৰ্থ ইষ্ট ৰিজনৰ যিটো অৰুণাচল প্ৰদেশ আৰু নাগালেণ্ড তাৰ পৰা আমাৰ পেচেণ্ট আহিবলৈ লৈছে গতিকে সেই পেচেণ্টৰ কাৰণখিনিৰ যথেষ্ট সহায় হ'ব উল্লেখ্য যে অসম চিকিৎসা মহাবিদ্যালয়ত 100খন গুৱাহাটী চিকিৎসা মহাবিদ্যালয়ত 50খন আৰু শ্বিলঙলৈ 50খন সহ সমগ্ৰ দেশত মুঠ 1000খন অত্যাধুনিক আইচিইউ বিছনা আগবঢ়াইছে যুৱৰাজ ফাউণ্ডেশ্যনে গতিকে এইটো এটা গ্ৰেট হেল্প এটা মহান সহায় বুলি আমি সদায় চিৰকৃতজ্ঞ হৈছোঁ আৰু ভৱিষ্যতে আমি ইয়াৰ পৰা যথেষ্ট উপকাৰিত হ'ম বুলি ভাবিছোঁ মহান ক্ৰিকেটাৰগৰাকীৰ এনে বদান্যতাক এতিয়া ভূয়সী প্ৰশংসা কৰিছে প্ৰতিগৰাকী ভাৰতীয় তেখেতৰ চিন্তাধাৰাটো কৰ সুদূৰ বোম্বেৰ পৰা অসম মেডিকেল কলেজৰ কথা চিন্তা কৰিছে এই বহল মনৰ কথাটো চিন্তা চৰ্চা কৰাৰ কাৰণে তেখেতক আমি বিশেষভাৱে মই ডিব্ৰুগড়ৰ বিধায়ক হিচাপে তেখেতক ধন্যবাদ জনাইছো ইপিনে কোভিডৰ তৃতীয় ঢৌৰ প্ৰাক্ষণত অসম চিকিৎসা মহাবিদ্যালয়ত স্থাপন কৰা নতুন শিশু কক্ষই আনিছে আশাৰ বতৰা ডিব্ৰুগড়ৰ পৰা ঋক্ষেশ্বৰ বৰুৱা ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট মধ্য অসমত প্ৰচলিত প্ৰায় লুপ্ত হ'বলৈ ধৰা ভাদ মাহৰ এক বিশেষ প্ৰণালীৰ নাম থিয় নামক গতিশীল প্ৰদানৰ প্ৰয়াস কৰি আহিছে কলিয়াবৰৰ বাঘ বিরতির পিছত পুনৰ স্বাগতম জানাইছো আপোনালোকে চাই আছে আমার প্রাইম শো আর প্রাইম শোত আজি আমি থিয়েটারক লৈছো যেহেতু ভ্রাম্যমান থিয়েটার আর ভ্রাম্যমান থিয়েটারে যি এই সময়ত ভুগিব লগা হৈছে তেওঁলোকৰ যেনেকুৱা ধৰণৰ দশা হৈছে সেই সম্পৰ্কেও কথা পাতিছো তেওঁলোকৰ অর্থনৈতিক দিশটো কেনেধৰণে চলিছে সেয়াও পাতিছো বা তেওঁলোক কেনেধৰণে আগবাঢ়ি যাব এতিয়া এই শক্তিশালী যিখন যুঁজ আছে সেই যুঁজত কেনেধৰণে তেওঁলোকে যুঁজ দিব সেই সম্পৰ্কেও পাতিছো আৰু তাৰ মাজতে আমি বহুজনক পাইছো মৃদুল ভূঞা আছে পদ্মদা আছে বা অন্যান্যসকল ইয়াত আছে গিৰিজা বাইদেউহঁতকো আমি পাইছো সংগীত এটা এৰাব নোৱাৰা বিষয় যদি আমি চাওঁ তেনেহ'লে অকণমান যদি আমি সংগীতৰ মাজলৈ যাব পাৰোঁ সংগীত মানে কি আমিতো দুবছৰ সংগীত কৰিব পৰা নাই সংগীত কৰিব নোৱাৰিলেও আমি ঘৰত কি খাইছো কি খোৱা নাই কিন্তু আমাৰ প্ৰাণ আছে থিয়েটাৰত থিয়েটাৰত প্ৰাণ আছে কাৰণ আমি বহুত মানুহৰ বাবা পাওঁ সেইটোতে আমি বহুত সন্তুষ্টলোঁ মানে সুখী হওঁ আমি এবাৰ গানৰ মাজেৰে যদি প্ৰাণৰ কথাটো বুজাই দিয়ে গান আৰু প্ৰাণ নিশ্চয় তেওঁলোকে কথাটো বুজাত অকণমান অসুবিধা নিশ্চয় তেওঁলোকৰ হ'ব পাৰে একো নাই গান আৰু প্ৰাণ ভূপেন দা আৰু ভূপেন দাক লৈ পেলাই আপোনালোকৰ যিহেতু ইতিহাস থিয়েটাৰৰ এক নিবেদন আছেই যে ভুল নুবুজিবা ভূপেন দা গতিকে ভূপেন দাৰ সেই চিৰযুগুমীয়া যিটো কথা তাত এটা খুব ট্ৰেজিক এটা চৰিত্ৰ আপুনি তাত পালন কৰিছে নিশ্চয় মই তাকে ক'ব ওলাইছো আমাৰ এতিয়া যিহেতু ৰিহাৰ্চেল পিৰিয়ড আছে আৰু আজিৰ পৰা প্ৰায় 13-14 বছৰ আগতে দুবাৰ মই এখন নাটক কৰিছোঁ গতিকে নাটকখনৰ এটা খুব ভাল লগা চিন আছে যিটো চিনত অকণমান আমি জাষ্ট দৰ্শকৰ কাৰণে অকণমানহে আগুৱাই দিম কাৰণ অকণমান দিম গতিকে সেই নাটকখনত আৰু ভূপেন দাৰ গানৰ যিটো প্ৰাণ গান লৈ মানুহ জীয়াই আছে ভূপেন দাৰ গান শুনি মানুহ জীয়াই থাকিব পৰাৰ একমাত্ৰ জ্বলন্ত প্ৰমাণ হ'ল এই নাটকখন যিখন নাটক ভূপেন দাই চাই কান্দিছিলে যিখন নাটক ভূপেন দাই চাই চকুলো টুকিছিলে আৰু ভূপেন দাই কৈছিলে যে মোক
মোক যেতিয়া মোৰ নাটক শেষ হয় তেতিয়া ভূপেন দাই কৈছিলে যে আহা মোক আকৌ ভূপেন দাই তামিল হিৰো বুলি মাতিছিল, মোক মিডুল বুলি নামাতিছিল। মোক যেতিয়া দেখুৱাই অ তামিল হিৰো এনেকৈ মাতে, তেনেকৈ মাতে আৰু তামিল হিৰো বুলি মাতে, যে তামিল হিৰো এই চোৱা মই ভূপেন হাজৰিকা এনেকৈ মোক মৰম কৰিছিলে, সাৱতি ধৰিছিলে। গতিকে এই স্মৃতিবিলাক নাটকখনৰ লগত জড়িত হৈ আছে, বহুত ভাল লগা স্মৃতি। গতিকে তাৰে মই এটা চিন অকণমান সময়ৰ কাৰণে কৰিম। মোৰ এগেইনষ্টত যিটো ভূপেন দাৰ ভালপোৱা ল'ৰাটো ভূপেন দাক যিটো তন্ময়ৰ প্ৰিয়সী চৰিত্ৰটো ৰূপায়ণ কৰিব শৰ্মিষ্ঠাই কৰিব, শৰ্মিষ্ঠা হা। আৰু মই ভাল পাওঁ কিন্তু দৈৱক্ৰমে পৰি কথাৰ পাকত পৰি এজা অজলা ল'ৰাই ভগৱান বুলি নিজকে ভাবি তাইক ভালপোৱা ল'ৰাটো ভালপোৱা ছোৱালীজনীক নিজৰ বন্ধুজনক সঞ্জাই দিয়ে, এই যে অকণমান এটা চিন কৰি নিশ্চয় আমি আগবাঢ়িছোঁ সেই চিনেমাখনলৈ। মোৰ কিমান আনন্দ লাগিছে, লোকৰ আনন্দত এনেকৈ সুখী হব, সুখী হব পৰা মানুহ কেইটা দেখিছে। এই তন্ময়ৰ কাৰণে, কেৱল তন্ময়ৰ কাৰণে আমি সুখী হব লাগিব ননিনী, নহলে তাৰ মনটোৱে বৰ কষ্ট পাব। সঁচাকৈ ভুল নুবুজিবা ভূপেন দা, ভূপেন দাৰ আমি আলোকচিত্ৰ দেখিছোঁ, হৰি শৰ্মা, বিষ্ণু প্ৰসাদ ৰাভা, ঠিক একেদৰে জ্যোতিপ্ৰসাদ আগৰৱালা, ৰতন লহকৰ, আৰু ইয়াৰ পিছফালে যদি আমি চাওঁ তেনেহ'লে অচ্যুত লহকৰৰ ফটোখনো আছে। আমি কাৰণ আৰম্ভণিতে আমি সেয়াও দেখুৱাইছোঁ যে অচ্যুত লহকৰ তেওঁ ভ্ৰাম্যমানৰ জনক বুলি যাক কোৱা হয়, ভ্ৰাম্যমান থিয়েটাৰৰ জনক। আৰু ত্ৰিমূৰ্তি, জ্যোতি বিষ্ণু আৰু ফণী শৰ্মা, তেওঁলোকক লৈ এনেধৰণে ভূপেন দা আৰু তাৰ মাজতে ৰতন লহকৰ, যিসকলৰ আচলতে এই ভ্ৰাম্যমান থিয়েটাৰ বা থিয়েটাৰ নাটক উদ্যোগটোক লৈ পেলাই যেনেধৰণৰ প্ৰচেষ্টা আছিলে সেইখিনিক তেওঁলোকে আগুৱাই নিব বিচাৰিছে। আৰু মৃদুল ভূঞাই বিশেষকৈ এইবাৰ যদি আমি চাবলৈ যাওঁ তেনেহ'লে মৃদুল ভূঞা, প্ৰস্তুতি পৰাশৰ, চম্পক শৰ্মা, তেনেধৰণে কেইটামান নাম আমিহে ল'ব পাৰিম এতিয়া, কাৰণ বাকীসকলে কিন্তু এইবাৰ তেওঁলোক কিছু আঁতৰি আছে। কোভিড-19 যিটো পৰিস্থিতি, কোভিড প্ৰটকল যিখিনি আছে সেইখিনিৰ লগত তেওঁলোকে যুঁজ দিয়ে, এই মুহূৰ্তত তেওঁলোক আঁতৰি আছে। কিন্তু তাৰ মাজতে মৃদুল ভূঞাহঁতে কিন্তু এই যে 150-200 পৰিয়াল কেনেধৰণে চলাব লাগে, আমি পুনৰবাৰ পদ্ম বৰাক এবাৰ বিচাৰিছোঁ, কাৰণ বিদায়ৰ আগতে পদ্ম বৰা তেওঁৰ কথাটো মই আকৌ এবাৰ ক'ব লাগিব যে পদ্ম বৰাই মাতৃক হেৰুৱাইছে, মাতৃক হেৰুওৱাৰ পিছতো কিন্তু, মাতৃ বিয়োগৰ পিছতো আজি এনেধৰণে তেওঁ কিন্তু ৰিহাৰ্চেল কৰিবলৈ আহিছে, আখৰা গৃহত তেওঁ উপস্থিত আছে আৰু তেওঁ এবাৰ থিয়েটাৰত অংশগ্ৰহণ কৰিব। গতিকে এবাৰ আকৌ হওক নেকি যে ভ্ৰাম্যমান থিয়েটাৰ জিন্দাবাদ, চব সকলোৱে একেলগে জিন্দাবাদ, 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 ইতিহাস থিয়েটাৰ জিন্দাবাদ, ইতিহাস থিয়েটাৰ জিন্দাবাদ। ধন্যবাদ জনাইছো। এয়াই হৈছে এতিয়া ভ্ৰাম্যমানৰ বতৰ। আমি নিশ্চয় হয়তো গেলাৰীত ক'ৰবাত বহিম, বা ছিজন টিকেট বা অন্যান্য য'তে টিকট পাওঁ তাতে বহিম, তাতে আমি থিয়েটাৰ চাওঁ, আপুনিও চাওক থিয়েটাৰ। এইবাৰ প্ৰটকল লাহে লাহে হয়তো কোভিডৰ শেষ হ'ব, কোভিডৰ সৈতেও আমি যুঁজিব লাগিব, কিন্তু তাৰ মাজতে কিন্তু আমি এই উদ্যোগটো জীয়াই ৰাখিব লাগিব। বিদায় লৈছো, আপোনালোকে চাইছিলে প্ৰাইম শ্ব'। মাইথান ষ্টীল ইমান ষ্ট্ৰং যে 20% কমকৈ লাগে, ষ্ট্ৰং আৰু বুধিয়ক, মাইথান নিৰ্মাণৰ মানদণ্ড।